গুরুত্ব দিছিল ধেমাজি আর মরিগাঁওত অসমের দুখন অতি বান বিধ্বস্ত জেলা ভগবানের আশীর্বাদত এতিয়ালৈকে ধেমাজি আর মরিগাঁও বাঁচি আছে কিন্তু মই কেতিয়াও প্রকৃতির লগত যুঁজাটো ইমান ইজি নহয় মই ভগবানের নাম লহে লহে কওঁ এই যে পার্টিকুলার এইখিনিত যে বানপানী হওয়া কারণটো হৈছে হাফলঙত হঠাৎ একে ৰাতিৰ ভিতৰত 452 mm বৰষুণ হৈছে আগতে ইমান নহয় আগতে 50 mm হয় এতিয়া একেদিনাই যদি ইমান বেছি হৈ গ'ল তাৰ কাৰণে আমাৰ এই তলৰ হাফলং বা কাৰ্বি আংলং তলৰ জেগাখিনিত ষ্ট্ৰেছ পৰিছে গতিকে তথাপিতো যিমানখিনি পাৰোঁ ৰাইজক সকাহ দিবলৈকে সহায় কৰিবলৈকে বচাবলৈকে চেষ্টা কৰিছোঁ মই আকৌ কৈছোঁ এতিয়ালৈকে অসমত ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ এটাও মথাউৰি ভাঙা নাই ৱাটাৰ ৰিচোৰ্চেছ ডিপাৰ্টমেণ্টৰ মথাউৰি এটাও ভাঙা নাই মানে কিছুমান সৰু সৰু বান পঞ্চায়তে কৰে তাৰ স্পেচিফিকেশ্যনটো অলপ ৱাটাৰ ৰিচোৰ্চৰ স্পেচিফিকেশ্যনতকৈ বেলেগ আমি যেনেকৈ ডাঙৰকে বনাওঁ আজিকালিতো আমি প্ৰত্যেক এক মিটাৰৰ পাছত ৰোলাৰ কৰিব দিওঁ যিটো আমি ধেমাজিত বনাইছোঁ যিটো আমি লাহৰী ঘাটত বনাইছোঁ যিটো আমি মৰাণ সমষ্টিত বনাইছোঁ তেনেকুৱা নহয় এইবিলাক গতিকে এইখিনিও কিন্তু দায়িত্ব আমি ল'ব লাগিব এনেকুৱা নহয় যে PNRD ডিপাৰ্টমেণ্টে বনালে বুলি মোৰ পীযুষ হাজৰিকাৰ দায়িত্ব নাথাকিব সেইটো নহয় পৰৱৰ্তী সময়ত এই সৰু সৰু বনোৱা মথাউৰিসমূহো আমি ষ্ট্ৰং কৰিবলৈকে চেষ্টা কৰিম কালি মুখ্যমন্ত্ৰী ডাঙৰীয়ে এই ক্ষেত্ৰত মোক নিৰ্দেশো দিছে বনাত্যসকল যিসকল ঘৰত পানী সোমাই আমাৰ GR2 আহিব ৰিলিফ আহিবই সেইটো লৈ পেলাই এওঁলোকো ডাঙৰ অসুবিধা নহয় বকুলগুৰি দেখা পোৱা গৈছে ভিতৰ অঞ্চলত কালি আমি পৰিবহণ কৰিছিলোঁ বহু লোক তাতে আবদ্ধ হৈছে প্ৰায় 150 মান পৰিয়াল তেওঁলোকৰ উদ্ধাৰৰ ক্ষেত্ৰত বা কিবা ব্যৱস্থা মই সেইটো বিষয়ে অৱগত নহয় মই ডেফিনেটলি MLAটো আছেই এই বিষয়ে নিশ্চয়কৈ যি কৰিব লাগে কৰিম।